হেল্ল' এণ্ড নমস্কাৰ ফ্ৰেণ্ডছ এয়া আপোনালোকে দেখিছে মাজুলী আৰু লখিমপুৰ সংযোগী দলঙৰ কাম চলি আছে, ৱেল্ডিঙৰ কাম চলি আছে। আৰু ইয়াতে ফ্ৰেণ্ডছ আপোনালোকে দেখিছে এয়া যিটো মাজুলী আৰু লখিমপুৰ সংযোগী দলং, এই লোহিত নদীৰ ওপৰত ইয়াতে আপোনালোকে দেখিব আগৰ যিটো স্পাৰ আছে আগলৈ, য'ত এখন ট্ৰেইন আপোনালোকে দেখিছে সেইখিনিৰ পৰা প্ৰথমটো খুঁটা সেইটো এই পাৰৰ আৰু ইয়ালৈকে যিটো দেখিছে এইটো খুঁটালৈকে আপোনাৰ 12খন খুঁটা আছে। 12খন, এই 12খনলৈকে আপোনালোকে দেখিছে ইয়াত আপোনাৰ গাৰ্ডাৰ আৰু যিটো পিয়াৰ কেট, ইয়াৰ গোটেইখিনি কাম কমপ্লিট হৈ গ'ল। আৰু এতিয়া ওপৰত আপোনালোকে দেখিছে ওপৰ ভাগত এয়া যিটো পিয়াৰ কাট যিটো কয়, ইয়াত ছাইড ৱাল বুলি আমি ক'ব লাগিব। হেল্ল' হাই ইয়াত হেল্ল' মোক হেল্ল' কৰি আছে। আৰু কি কয় তাতে আপোনাৰ ছাইড ৱালৰ কাম চলি আছে, ৱেল্ডিং আপোনালোকে দেখিছে। আৰু বহুত দূৰৰ পৰা মই ভিডিঅ'টো বনাই আছোঁ কাৰণে ক্লিয়াৰ হোৱা নাই চাগে, জুম কৰিছোঁ এনেকুৱা। আৰু এতিয়া যিহেতু বাৰিষা পানী আপোনালোকে দেখিছে, বাৰিষা পানী অলপ কমিছে বাঢ়িছে এনেকুৱা অৱস্থাত আছে এই লোহিতৰ পানী। চাওক ধুনীয়া আপোনাৰ সন্ধিয়াৰ পৰিৱেশ, ইয়াতে এনেকৈ কাম চলি আছে আৰু এই ভাগলৈকে। আৰু এয়া আপোনালোকে দেখিছে মাজুলী আৰু লখিমপুৰ সংযোগী দলঙৰ যিটো কাম চলি আছে অনায়াসে দিনে ৰাতিয়ে। তাৰ ফলতে এয়া কাম এই দুবছৰৰ ভিতৰত, দুবছৰো নহয় 1.5 বছৰ বেছি হ'ব বাৰু, ইমানখিনি কাম আগবাঢ়িছে। আৰু আগলৈ যিটো আপোনাৰ কি গাঁও কয় পাহৰিছোঁ, হয় আগলৈ যিটো আছে আপোনাৰ আগত আপোনাৰ কানিয়াজান গাঁও আছে, কানিয়াজান গাঁৱে টোটেলি আপোনাৰ 4 লেন যাব। 4 লেন হৈ আকৌ এখন কাবলী নদী পাব, লোহিতৰে আপোনাৰ ব্ৰাঞ্চ হয়। তাতো আকৌ এনেকৈ এখন দলং থাকিব, দৈৰ্ঘ্য প্ৰায় একেটা হ'ব, ইয়াতকৈ অলপ দীঘল হ'ব, হৈ আপোনাৰ বঙালমৰা হৈ লখিমপুৰ ওলাই যাবহি এইখন মাজুলী আৰু লখিমপুৰ সংযোগী দলং। আপোনালোকে দেখিছে কাম কিমান চলি আছে, ইয়াত অনায়াসে কাম চলি আছে। আৰু এয়া যিটো দেখিছে এয়া আপোনাৰ জেনেৰেল PW ৰাস্তা আছে, য'ত আপোনালোকে মানুহ গাড়ী অহা যোৱা দেখিছে। আৰু ওপৰত কাম চলি আছে, ট্ৰেইনে লোহা উঠাই আছে, সেইটো স্থানলৈ এতিয়া মই যাম। কি উঠাইছে সেইটো চাই আহোঁ। গৈ আছোঁ ওপৰত, চব প্ৰটেকশ্যনৰ কাৰণে 3 পাত লগাই থোৱা আছে। ঐ কাপোৰ
আৰু এনেকৈ লোহা এই আপোনাৰ ক্ৰেনেৰৰ সহায়ত ওপৰলৈ উঠোৱা হৈছে, আপোনালোকে দেখিছে। আৰু এয়া চব নদীৰ ইমান ধুনীয়া পৰিৱেশ, পানী ঢৌ খেলি আছে। এই মাজুলী আৰু লখিমপুৰ সংযোগী দলং, তাতে লোহা পাই গ'ল ওপৰত। আৰু এনেকৈ এই মাজুলী আৰু লখিমপুৰ সংযোগী দলঙৰ কাম অনায়াসে দিনে ৰাতি এনেকৈ চলি আছে, যা আপোনালোকে দেখিছে যিটো কাম। আৰু ইয়াতো এখন গাড়ী ডাঙৰ ডাঙৰ লোহা লৈ গৈছে। ত' ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো এই মাজুলী আৰু লখিমপুৰ সংযোগী দলং ইয়াতে মই সামৰিছোঁ। ত' ভিডিঅ'টো ধন্যবাদ, থেংক ইউ।